Dear students, আমি আজি নবম মান শ্রেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিখনৰ ভূগোল শাখাৰ যি প্ৰথমটো চেপ্টাৰ ভূপৃষ্ঠৰ অধ্যয়ন সেই বিষয়ে অকণমান আলোচনা কৰিম। ইয়াৰ মূল আলোচ্য বিষয় হৈছে ভূপৃষ্ঠৰ পৰিৱৰ্তন, পৰিৱৰ্তনকাৰী বাহ্যিক কাৰক, নদীৰ কাৰ্য, বতাহৰ কাৰ্য, হিমবাহৰ কাৰ্য আৰু সাগৰৰ ঢৌৰ কাৰ্য। ভূপৃষ্ঠৰ পৰিৱৰ্তন বুলি ক'লে আমি প্ৰথমতে এইটো বস্তুৱে বুজি পাওঁ যে ভূপৃষ্ঠ এখন আমাৰ যিখন ভূপৃষ্ঠ আছে সেই ভূপৃষ্ঠখনৰ কেনেকৈ পৰিৱৰ্তন হয় বিভিন্ন কাৰ্যৰ দ্বাৰা। আমি সকলোৱে জানো যে আমাৰ পৃথিৱীখনৰ উপৰিভাগ অৰ্থাৎ যিখিনি স্থলভাগ হয় মহাদেশ আৰু সাগৰ মহাসাগৰৰে গঠিত হৈ আছে। আমি সেই বিষয়ে সকলোৱে জানো। মহাদেশখিনিক আমি স্থলভাগ বুলি কওঁ আৰু মহাসাগৰখিনিক আমি জলভাগ বুলি কওঁ। এই জলভাগৰে 71% জলভাগ আছে আৰু 29% স্থলভাগ আছে। এই কুৱেশ্যনটো আমাৰ পৰীক্ষাত বাৰে বাৰে আহে যে জলভাগ কিমান আছে আৰু স্থলভাগ কিমান আছে। জলভাগ 71, স্থলভাগ হৈছে 29। এতিয়া এই স্থলভাগৰ ভিতৰত কি কি সামৰি আছে? স্থলভাগৰ ভিতৰত সামৰি আছে সমভূমি, মালভূমি, পাহাৰ, পৰ্বত, নদী উপত্যকা, মৰুভূমি, উপকূলীয় সমতল আদি বিভিন্ন ধৰণৰ বিষয়বস্তু। আকৌ ঠিক একেদৰে আমি জানো যে মহাসাগৰ কেইখনো পানীত বুৰ গৈ আছে, বুৰ গৈ থকা অৱস্থাত আছে, হয়নে? এই পানীত যে বুৰ গৈ আছে এইখিনিৰ ফলতো বিভিন্ন দ্বীপ দেখা যায়। মহাসাগৰ বৰ সৰু ডাঙৰ বহুতো দ্বীপ দেখা যায়। গতিকে ভূপৃষ্ঠ আৰু মহাসাগৰৰ তলিৰ এইবোৰ অৱয়ব যুগ যুগ ধৰি চলি আহিছে, যাৰ ফলস্বৰূপে ভূপৃষ্ঠত বহু সময়ত দেখা যায় কিছুমান পৰিৱৰ্তন হোৱা দেখা যায়। এই বিষয়বস্তুখিনিয়ে কি হৈছে ভূপৃষ্ঠৰ পৰিৱৰ্তন কৰে বুলি গম পালোঁ। আমি এতিয়া গম পালোঁ যে যিখিনি আমাৰ মহাসাগৰ আৰু মহাদেশ আছে এইখিনি ভূপৃষ্ঠৰ তলৰ অংশত কেতিয়াবা কি কৰে খলকণিৰ সৃষ্টি কৰে, যাৰ ফলস্বৰূপে ভূপৃষ্ঠৰ ওপৰভাগত কি হয় পৰিৱৰ্তনে দেখা দিয়ে। এতিয়া আমি জানিব লাগিব যে এই পৰিৱৰ্তনসমূহ যি পৃথিৱীৰ জলভাগ আৰু স্থলভাগত যি পৰিৱৰ্তন হয় কিছুমান বাহ্যিক হয় আৰু কিছুমান হয় আভ্যন্তৰীণ। বাহ্যিক মানে বাহিৰৰ কাৰক আৰু আভ্যন্তৰীণ মানে ভিতৰৰ কাৰক। বাহ্যিক কাৰকবোৰ আমি দেখিব পৰাকৈ হয় কিন্তু আভ্যন্তৰীণ কাৰকবোৰ আমি দেখিব পৰাকৈ নহয়, ই পৃথিৱীৰ অন্তৰ্ভাগত সংঘটিত হয়। বাহ্যিক কাৰকসমূহৰ ভিতৰত কি কি আছে এইটো কুৱেশ্যন আহে। বাহ্যিক কাৰকসমূহৰ ভিতৰত আছে সূৰ্যৰ উত্তাপ, বতাহ, বৰষুণ, নদী, হিম বা সাগৰৰ ঢৌ, এইবোৰ হৈছে বাহ্যিক কাৰক। আৰু আভ্যন্তৰীণ কাৰক হৈছে ভূমিকম্প, আগ্নেয় উদগিৰণ এইবোৰ। তোমালোকৰ এইখিনি প্ৰশ্ন পৰীক্ষাত আহে যে বাহ্যিক কাৰক 4টাৰ নাম লিখা, আভ্যন্তৰীণ কাৰক 2টাৰ নাম লিখা। গতিকে তোমালোকে এইখিনি নোট কপিত নোট কৰি ৰাখিবা। এতিয়া যিবোৰ আভ্যন্তৰীণ কাৰক আছে এই আভ্যন্তৰীণ কাৰকবোৰ সচৰাচৰ মহাসাগৰৰ যি তলিৰ অন্তৰ্ভাগত হয় এই অন্তৰ্ভাগৰ ফলস্বৰূপে সংঘটিত হয়, অন্তৰ্ভাগত হোৱা খলকণিৰ ফলস্বৰূপে সৃষ্টি হয়। আমি জানো যে ভূমিকম্প কি কাৰণে সৃষ্টি হয়, আমি জানো যে আগ্নেয়গিৰি উদগিৰণ কি কাৰণে সৃষ্টি হয়, এইখিনি আমি এতিয়া বৰ্তমান সময়ত আলোচনা নকৰোঁ যিহেতু পাঠৰ ভিতৰৰ এই বিষয়বস্তু নহয়। কিন্তু আমি জানিব লাগিব যে ভূমিকম্প বা আগ্নেয়গিৰি উদগিৰণ এই গোটেইকেইটা হৈছে আভ্যন্তৰীণ কাৰক। এতিয়া ফলক বিৱৰ্তননো কি? আভ্যন্তৰীণ যি প্ৰক্ৰিয়া, তোমালোকে গম পালা ভূমিকম্প আগ্নেয়গিৰি উদগিৰণ হৈছে আভ্যন্তৰীণ প্ৰক্ৰিয়া। এই আভ্যন্তৰীণ প্ৰক্ৰিয়াবোৰৰ অন্তৰালত মূল প্ৰক্ৰিয়া এটা জড়িত হৈ থাকে যাক ফলক বিৱৰ্তন বুলি কয়। তাৰমানে আমি শুনিছোঁ না এটা শব্দ যে প্লেট টেকটনিক। শুনিছানে? তোমালোকে নিশ্চয় শুনিছা ক্লাছৰুমত যে প্লেট টেকটনিকনো কি বস্তু। প্লেট তাৰমানে ফলক। প্লেট বুলি কোৱাৰ লগে লগে ফলক হৈছে আৰু বিৱৰ্তন বুলি কোৱাৰ লগে লগে টেকটনিক, তাৰমানে ফলকখন লৰি যায়। আভ্যন্তৰীণ প্ৰক্ৰিয়াৰ ফলস্বৰূপে যি আমাৰ বিষয়বস্তু, আমাৰ যিখিনি বস্তু থাকে সেই বস্তুখিনি কিছু পৰিমাণে হেৰফেৰ হৈ যায়, লৰি যায়। ইয়াকে কি বুলি কোৱা হয়? ফলক বিৱৰ্তন বুলি কোৱা হয়। পৃথিৱীৰ খোলাটোত গঠিত হোৱা এই ফলকবোৰ গতিশীল হোৱাৰ কাৰণেই প্ৰধানকৈ ভূমিকম্প আৰু আগ্নেয়গিৰিৰ সৃষ্টি হয়। এই ফলকবোৰ যেতিয়া লৰি যায়, এই লৰি যোৱাৰ ফলস্বৰূপে কি হৈ যায়? ভূমিকম্প আৰু আগ্নেয়গিৰিৰ সৃষ্টি হোৱা বুলি গম পোৱা যায়। আশা কৰোঁ তোমালোকে এইখিনিলৈকে বুজি পাইছা। এতিয়া আমি অকণমান ভূপৃষ্ঠৰ বাহ্যিক কাৰকবোৰ অকণমান বহলকৈ আলোচনা কৰোঁ। ভূপৃষ্ঠৰ যি বাহ্যিক কাৰক আছে, বাহ্যিক কাৰকবোৰ তোমালোকক অকণমান আগতে মই কৈছোঁৱেই যে সূৰ্য, বায়ুমণ্ডল, এইবোৰ হৈছে ভূপৃষ্ঠৰ বাহ্যিক কাৰকৰ উৎস। সূৰ্য আৰু বায়ুমণ্ডলকে ভূপৃষ্ঠৰ বাহ্যিক কাৰকৰ উৎস বুলি কয়, চ'ৰ্চ বুলি কয়, মনত ৰাখিবা। ভূপৃষ্ঠৰ বাহ্যিক কাৰকৰ চ'ৰ্চ কি? সূৰ্য আৰু বায়ুমণ্ডল। এই বাহ্যিক কাৰকবোৰৰ ভিতৰত কি কি আছে সেইবোৰ হৈছে, বিভিন্ন উদাহৰণবোৰ হৈছে সৌৰশক্তি, বতাহ, বৰষুণ, নদী, হিম বা সাগৰৰ ঢৌ, এই গোটেইবোৰেই হৈছে ভূপৃষ্ঠৰ বাহ্যিক কাৰক। এতিয়া আমি জানো যে ভূপৃষ্ঠৰ বাহ্যিক কাৰকবোৰৰ ফলস্বৰূপে বিভিন্ন ধৰণৰ কি হয়, স্থান কালত একো পৰিৱৰ্তন নহয় যদিও বাহ্যিক কাৰকবোৰে কি কৰে আমাৰ দৈনন্দিন জীৱনত সালসলনি ঘটাই থাকে। এতিয়া আমি জানো যে ভূপৃষ্ঠৰ বেলেগ বেলেগ অঞ্চল বা বেলেগ বেলেগ সময়ত বিভিন্ন ক্ৰিয়া সংঘটিত হয়,
হয়নে? দুই নিযুত বছৰ পূৰ্বে অৰ্থাৎ হিমযুগত, যে আমাৰ আজিৰ পৰা দুই নিযুত বছৰ আগত কি বুলি কোৱা হৈছিলে, হিমযুগ বুলি কোৱা হৈছিলে, আইচ এজ বুলি কোৱা হৈছিলে। কিয়? কাৰণ পৃথিৱীৰ উপৰিভাগটোৰ বহু অংশ কিহে ঢাকি আছিলে, বৰফে ঢাকি আছিলে, তুষাৰে ঢাকি আছিলে। গতিকে সেই সময়ত হিমবাহৰ কাৰ্য যিমান ব্যাপক আছিলে বৰ্তমান সিমান নহয়। আমি জানো যে আমাৰ পৃথিৱীখন পৰিৱৰ্তনশীল, গতিশীল। ই আগতে যেনেকুৱা আছে বৰ্তমান সময়ত পৰিৱৰ্তন হৈছে, আজিৰ পৰা আকৌ 50 বছৰ পিছত বেলেগ হ'ব। গতিকে সকলোখিনি সময়ৰ লগে লগে সলনি হৈ থাকে। আজিৰ পৰা দুই নিযুত বছৰ পূৰ্বে কেনেকুৱা আছিল পৃথিৱীখনৰ উপৰিভাগটো? আইচ আছিল, বৰফে ঢাকি আছিলে। আৰু বৰ্তমান সময়ত সেইটো হয়, কিন্তু ভৱিষ্যতে যিটো হাৰত গোলকীয় উত্তাপ বৃদ্ধি হৈ গৈছে, ভৱিষ্যতে আকৌ লক্ষণীয় পৰিৱৰ্তন ঘটিব পাৰে বুলি আমি ক'ব পাৰোঁ। এতিয়া আমি এটা কথা মন কৰিছোঁ যে এই যে বাহ্যিক কাৰকবোৰৰ ফলস্বৰূপে যেতিয়া আমাৰ ভূপৃষ্ঠখনৰ সালসলনি সংঘটিত হয়, এই বিষয়বস্তুবোৰে আমাৰ কি কৰিছে, পৰিৱৰ্তন সংঘটিত কৰিছে। এই পৰিৱৰ্তনবোৰেই হৈছে একচুৱেলি বাহ্যিক কাৰক। এতিয়া এই বাহ্যিক কাৰকৰে আমি এটা অংশ আলোচনা কৰোঁ, সেইটো হৈছে নদীৰ কাৰ্য। বাহ্যিক কাৰকখিনিৰ ভিতৰৰে এটা হৈছে নদীৰ কাৰ্য। বাহ্যিক কাৰক হিচাপে ভূপৃষ্ঠত নদ নদীৰ ভূমিকা সুদূৰপ্ৰসাৰী। আমি সকলোৱে জানো যে নদ নদী নহ'লে আমাৰ পৃথিৱীখনেই চলি নাথাকিব, কাৰণ আমাক পানীৰ বিশেষ প্ৰয়োজন আছে। গতিকে নদীৰ কাৰ্য আলোচনা কৰাৰ আগতে আমি বিষয়বস্তুখিনি আলোচনা কৰিবই লাগিব। গতিকে এখন নদী অৱবাহিকা বুলি কোৱাৰ লগে লগে এটা নদী অৱবাহিকা কেনেকৈ সৃষ্টি হয়? এটা নদী অৱবাহিকা সৃষ্টি হয় মূলতঃ বিভিন্ন শাখা নদী, উপনদী, এই বিভিন্ন বিষয়বস্তুবোৰ একলগ হৈহে কি সৃষ্টি হয়, নদী অৱবাহিকা সৃষ্টি হয়। অৱবাহিকা মানেনো কি? অৱবাহিকা মানে হৈছে একোটা এলেকা য'ৰ পৰা নদীয়ে ইয়াৰ উপনদীসমূহ নামনিলৈ নামি কঢ়িয়াই আনে। নদীৰ পানীৰ উৎস বৰষুণ, পৰ্বতৰ উচ্চাংশত জমা হৈ থকা বৰফ বা ভূগৰ্ভৰ পৰা ওলাই অহা নিজৰা আদি হ'ব পাৰে। এতিয়া আমি বুজি পালোঁ যে নদী অৱবাহিকা মানে কি। নদী অৱবাহিকা মানে হৈছে বিভিন্ন উপনৈ যেতিয়া মূল নৈৰ পৰা ফালি পেলাই বস্তুটো সৃষ্টি হয়, সেইটো হৈছে নদী অৱবাহিকা। ইয়াৰ বিভিন্ন উৎস হ'ব পাৰে, আমি গম পাইছোঁ, বৰষুণৰ পানী হ'ব পাৰে, পানীৰ বিভিন্ন উৎস থাকিব পাৰে, হয়নে? বৰষুণ, পৰ্বতৰ উচ্চাংশত জমা হৈ থকা যিবোৰ বৰফ গলি যায়, গলি পানী হৈ যায়, এই গোটেই বিষয়বস্তুবোৰে কি হয়, নদী অৱবাহিকাৰ ভিতৰৰ অন্তৰ্ভুক্ত বিষয়বস্তু হৈ পৰে। নদীৰ কাৰ্যক সাধাৰণতে তিনিটা ভাগত ভাগ কৰা হৈছে, মনত ৰাখিবা, নদীৰ কাৰ্যক ভাগ কৰা হৈছে তিনিটা ভাগত। তাৰে প্ৰথমটো হৈছে খনন বা ক্ষয় কাৰ্য, দ্বিতীয়টো হৈছে পৰিবহণ বা পৰিবহণ কাৰ্য, আৰু তৃতীয়টো হৈছে অৱক্ষেপণ বা জমাকৰণ। নদীৰ কাৰ্য তিনিটা কি আহে, গতিকে তোমালোকে মনত ৰাখিবা, প্ৰথমটো খনন কাৰ্য। এতিয়া আমি আলোচনা কৰিম খনন কাৰ্যৰ বিষয়ে। খনন কাৰ্যনো কি? আমি জানো যে নৈ পানীভাগ উচ্চভূমিৰ পৰা ক্ৰমে নামনিলৈ বৈ আহোঁতে বিভিন্ন অৱবাহিকাৰ লগত খনন সাধিত হয়। তাৰমানে যেতিয়া বৈ অহাৰ ফলস্বৰূপে তোমালোকে নদী অৱবাহিকালৈ যাবই নালাগে। বৰষুণৰ পানী যেতিয়া তোমালোকৰ ঘৰত দেখা যায় যে ওপৰৰ পৰা তললৈ বৈ অহা যায়, বহুত সময় যদি বৈ থাকে কি হয়, মাটিটো কিছু পৰিমাণে খান্দি লৈ যায় নে নাযায়, মাটিটো খান্দি লৈ যায়, এইটোৱে হৈছে খনন, বুজি পাইছানে? যেতিয়া বৰষুণৰ পানী নৈ হৈ বৈ যায় তেতিয়া স্বাভাৱিকতে পানীৰ খনন শক্তি বাঢ়ে। জোৰেৰে গ'লে সদায় খনন শক্তি বাঢ়ে আৰু কি হৈ যায়, নৈ খনন কাৰ্য সংঘটিত হৈ পৰে। ইয়াৰ ফলস্বৰূপে কি হয়, যি আমাৰ অৱবাহিকাটোৰ উপৰিভাগৰ যি গঠন, অন্তৰ্ভাগৰ শিলাস্তৰৰ কঠিনতা, উদ্ভিদৰ আৱৰণ, প্ৰবাহিত পানীৰ পৰিমাণ আদি অনেক কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। আৰু এই বস্তু বিষয়বস্তুবোৰে কি হয়, খনন কাৰ্য সংঘটিত কৰে। আশা কৰোঁ তোমালোকে এইখিনিলৈকে বুজি পাইছা যে খনন কাৰ্যনো কি। এতিয়া আমি আহিছোঁ জলচালিত ক্ৰিয়ানো কি। জলচালিত ক্ৰিয়া বুলি আমি বুজিবলৈ হ'লে পানী নদীৰে প্ৰবাহিত হওঁতে গতিপথত যি হেঁচা প্ৰয়োগ কৰা হয়, সেই হেঁচাই গতিপথত পানীৰ সংস্পৰ্শলৈ অহা শিল বালিৰ ওপৰত ক্ৰিয়া কৰে। ইয়াকে জলচালিত ক্ৰিয়া বুলি কোৱা হয়। এতিয়া যেতিয়া খুব জোৰেৰে পানীখিনি বৈ আহে, নদী এখনৰ পানীখিনি জোৰেৰে বৈ আহে, তেতিয়া এই গতিপথত পানীৰ সংস্পৰ্শলৈ অহা যিবোৰ শিল বালি থাকে, সেই শিলবালিবোৰৰ ওপৰত পানীটোৱে ক্ৰিয়া কৰে, খুব জোৰেৰে বৈ আহিছে, ক্ৰিয়া কৰে। এই ক্ৰিয়াটোকে কোৱা হয় জলচালিত ক্ৰিয়া। তাৰপিছত আমি অকণমান পিছত আমি জানিব লাগিব যে গেদনো কি বা গেদ কেনেকৈ জমা হয়। গেদবোৰ কেনেকৈ জমা হয়, যেতিয়া উচ্চভূমি অঞ্চলত নদীৰ গতিবেগটো খুব বেছিকৈ বাঢ়ি যায়, বঢ়াৰ পিছত তললৈ সি নামি আহে, নামি অহাৰ ফলস্বৰূপে কেতিয়াবা বিভিন্ন ধৰণে সোঁতে কঢ়িয়াই গেদ কিছুমান তলিত জমা কৰি দিয়ে। জমা কৰাৰ ফলস্বৰূপে ই কি হৈ যায়, গেদবোৰ এটা সময়ত একলগ হৈ পেলাই ই ডাঠ হৈ যায়।
আৰু ফলস্বৰূপে কেতিয়াবা ইয়াত বিভিন্ন ধৰণৰ বিষয়বস্তুবোৰ সোমাই পৰে। তাৰমানে যদি নদীখনে কিবা এখন গাঁৱৰ উটাই আনিছিলে, উটাই অনাৰ ফলস্বৰূপে গাঁওখনৰ বিভিন্ন সা সামগ্ৰী ইয়াতে উটি আহিছিলে, গেট হিচাপে তলত জমা হৈ ৰখি গ'ল, এইখিনি গভীৰ কৰি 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 ডাঠ কৰি তোলে। এতিয়া আমি জানিব লাগিব যে নদীৰ পাৰ্শ্ব খনন কি। নদীৰ পাৰ্শ্ব খনন হৈছে নদীৰ কিছুমান, যেতিয়া ভৈয়াম অঞ্চলত নদীৰ গভীৰতা হ্ৰাস পায়, যেতিয়া গভীৰতা কমি আহিলে পানীভাগ বোৱাই নিয়াৰ খাতিৰত নদীয়ে দুয়োপাৰ খহাবলৈ ধৰে। পাৰ খহাই গতিপথ বহল কৰি পানীভাগ যেতিয়া নামনিলৈ কঢ়িয়াই আনে, এনে খনন কাৰ্যক পাৰ খনন বোলে। তাৰমানে পাৰটোক খান্দি দিয়ে, বুজি পাইছানে? তোমালোকে টিভিত প্ৰায়ে দেখিছা যে পাৰটো কেনেকৈ খান্দি দিয়ে। এই খান্দি দিয়া কাৰ্যটোকে কোৱা হয় পাৰ খনন বা পাৰ্শ্ব খনন। এই গৰাখহনীয়া নদীৰ পাৰ্শ্ব খননৰে পৰিণতি। কেতিয়াবা আমাৰ প্ৰশ্ন আহে যে গৰাখহনীয়া পাৰ্শ্ব খননৰ পৰিণতি হয়নে নহয়। উত্তৰটো হৈছে হয়। পাৰ্শ্ব খননৰ এটা পৰিণতি সম্পৰ্কে লিখা উত্তৰটো হ'ব গৰাখহনীয়া। মনত ৰাখিবা, নোট কপিত নোট কৰি ৰাখিবা যে পাৰ্শ্ব খননৰ এটা পৰিণতি কি। পাৰ্শ্ব খননৰ এটা পৰিণতি হৈছে গৰাখহনীয়া। এতিয়া আমি এইটো দেখিছোঁ, ছবিখনত দেখা পাইছোঁ যে এটা অশ্বখুৰা হ্ৰদ, অশ্বখুৰা হ্ৰদনো কি আমি এতিয়া জানিব লাগিব যে অশ্বখুৰা হ্ৰদ ক্ৰি অস্ত্ৰ মানে কি তোমালোকে জানা, অশ্বখুৰা হ্ৰদ মানে কি এইটো বিষয়ে আমি জানিবলৈ হ'লে আমি সকলোৱে জানো যে হৰ্চ শ্ব' লেক। তাৰমানে এটা ঘোঁৰাৰ যেতিয়া ভৰিৰ তলত যিটো খুৰা থাকে, সেই খুৰাটো কেনেকুৱা হয় তোমালোকে নিশ্চয় কোনোবাই নহয় কোনোবাই পৰিলক্ষিত কৰিছা, যিসকলে ঘোঁৰা দেখিছা। বৰ্তমান সময়ত বাৰু ঘোঁৰা খুব কমি গৈছে, তথাপিতো আগতে ৰাস্তাৰে অহা দেখা পোৱাই যায়, তথাপিতো টিভিত হ'লেও তোমালোকে দেখিছা যে ঘোঁৰাৰ খুৰাটো কেনেকুৱা। যেতিয়া সমতল অঞ্চলত মৃদু ঢালেদি বৈ আহোঁতে নদীৰ গতিপথ স্বাভাৱিকতে একাবেকা হৈ যায়। নদীৰ পাৰ খননে ইয়াৰ গতিপথ অধিক একাবেকা কৰি দিয়ে। আমি পাৰ্শ্ব খনন পঢ়িলোঁ, পাৰ্শ্ব খননৰ ফলস্বৰূপে কি হৈ যায়, নদীৰ গতিপথটো একাবেকা হৈ যায়। এই একাবেকা গতিপথৰে যেতিয়া নদীয়ে পানীটো পঠায়, অৰ্থাৎ বক্ৰগতিত বা সৰ্পিলাকাৰত পানীটো পঠায়, তেতিয়া কি হয়, খান্দোতে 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 ইয়াৰ গতিপথ বেকা পথ হৈ পৰে। এইটোকে বক্ৰগতি বা সৰ্পিল গতি বুলি কোৱা হয়। এনে গতিপথে বাৰিষা কালত নদীৰে প্ৰবাহিত বৃহৎ পৰিমাণৰ পানী কঢ়িয়াব নোৱাৰা হয়। দেখা পাইছা যে যেনেকৈ বেকাবেকি হৈছে, ই কেনেকৈ পানীটো কঢ়িয়াব, ইয়াত কিছু পৰিমাণে সমস্যাৰ সৃষ্টি হ'ব নিশ্চয়, হয়নে? এনে গতিপথে বাৰিষা কালত বেছি পৰিমাণে পানী কঢ়িয়াব নোৱাৰে, তেতিয়া নদীয়ে গতিপথৰ অতিভাস থকা অংশ এৰি পুনাই গতি কৰে। মানে এনেকৈ নোৱাৰি পেলাই কি কৰিব, নিজ গতি ল'ব, নিজ গতি ল'ব, বুজি পাইছানে? যেতিয়া পুনাই গতি কৰে, এইদৰে এৰি যোৱা অংশ সাধাৰণতে অস্ত্ৰঘোৰা আকৃতিৰ হয় আৰু পিছত পানী জমা হৈ বিল বা হ্ৰদৰ সৃষ্টি হয়। এনে হ্ৰদক অস্ত্ৰখোৰা হ্ৰদ বুলি কোৱা হয়। চোৱা তোমালোকে কাষত দিয়া চিত্ৰটো, এইখিনিদি পানী কেনেকৈ যাব, কিছু পৰিমাণে খান্দিলে, ই খান্দি পেলাই পানীটো গতি কৰিলে, কিন্তু যাব নোৱাৰা হ'ল, ফলস্বৰূপে নিজৰ গতিলৈ হয়তো খান্দি কাষেদি খান্দি বেলেগ গতিৰে গুচি যাব, কিন্তু ৰৈ গ'ল নহয়, এই বিষয়বস্তু ৰৈ গ'ল নে নাই, অস্ত্ৰখোৰা নিচিনাকৈ ৰৈ গ'ল নে নাই, যে ৰৈ গ'ল, ইয়াতে পানী জমা হৈ যাব, পানী জমা হৈ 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 বিল বা হ্ৰদৰ আকৃতি ল'ব আৰু ইয়াকে পিছলৈ ই অস্ত্ৰখোৰা হ্ৰদ হিচাপে পৰিগণিত হ'ব। আমি আজি এইখিনিলৈকে পঢ়িলোঁ, পঢ়ি পেলাই আমি আজি ভিডিঅ'টো এইখিনিতে সামৰিব লাগিব, কাৰণ বেছি দীঘল কৰিব নোৱাৰোঁ। ইয়াৰ পিছৰ ক্লাছত আমি ইয়াৰ পিছৰখিনি আলোচনা কৰিম, আলোচনা কৰি আমি এই ভিডিঅ'টো সমাপ্ত কৰিম বা পাঠটো আমি সম্পূৰ্ণ কৰিম। নদীৰ পৰিবহণ আৰু অৱক্ষেপণ কাৰ্য আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। থেংক ইউ ছ' মাছ।